নমস্কাৰ আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ ক্লাছ 8ৰ ইংলিছৰ প্ৰথমটো চেপ্টাৰ দ্য প্ৰিন্স অফ পানিডিহিং। এই ভিডিঅ'টিত মই লাইন বাই লাইন অসমীয়াত আলোচনা কৰিম, গতিকে তোমালোকে ভিডিঅ'টি শেষলৈকে চাবা। তেনেহ'লে আহা আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। দ্য প্ৰিন্স অফ পানিডিহিং, পানিডিহিঙৰ ৰাজকুমাৰ। You all know what happens when it rains heavily during the monsoon season and floods come. ইয়াত কৈছে যে তুমি জানানি কি হয় যেতিয়া মৌচুমী ঋতুত বৰষুণ বেছিকৈ হয় আৰু বানপানী আহে। In groups, note down 5 problems brought by floods and 5 things we should do to ourselves. তোমালোকে গ্ৰুপ হৈ 5টাকৈ বানপানীৰ সমস্যা আৰু বানপানী হ'লে আমি কি কি কৰিব লাগে নিজাভৱীয়াভাৱে সেই পইণ্টবোৰ লিখি ৰাখিব দিছে। Then share your points with the rest of the class. সেই পইণ্টবোৰ ক্লাছৰ জিৰণি সময়ত আলোচনা কৰিব দিছে। Here is a story of a flood in a rural area called Citrolia and how people respond to it. ইয়াত এই সাধুটোত এখন গাঁৱলীয়া অঞ্চলত বানপানী হোৱা চিটলীয়া নামৰ গাঁওখনৰ কথা উল্লেখ কৰিছে আৰু গাঁৱৰ মানুহবোৰে কি কি কৰিছিল পঢ়িবলৈ পাৰিম। After you finish reading, compare your answer with the story. How many things were similar? যেতিয়া চেপ্টাৰটো পঢ়ি শেষ হ'ব তেতিয়া উল্লেখিত পাঠটোত উদ্ধৃত হোৱা প্ৰশ্নবোৰৰ উত্তৰ তুলনা কৰি চাব দিছে। It rained heavily all week. গোটেই সপ্তাহজুৰি বৰষুণ পৰি আছে। The swelling water of Brahmaputra continued rising. Panic gripped Sitolia and neighboring villages. ব্ৰহ্মপুত্ৰ পানীবোৰ উফন্দি উঠি চিতলীয়া নামৰ গাঁওখনৰ লগতে ওচৰ চুবুৰীয়া গাঁৱত পানী সোমাইছিল। Hogan's own village, বৰগাঁও was not far from there. খগেনে বাস কৰা বৰগাঁওখন চিতলীয়া গাঁওখনৰ পৰা বেছি দূৰত নাছিল। That morning, a loud roar alerted the riverside villagers. সেইদিনা ৰাতিপুৱা এটা ডাঙৰকৈ গৰ্জনে নদী কাষৰীয়া অঞ্চলৰ গাঁৱৰ মানুহবোৰক সতৰ্ক কৰি দিছিল। They realized that the worst had happened. The embankment at Sitolia village was breached. তেওঁলোকে ডাঙৰকৈ চিঞৰ শুনিবলৈ পাইছিল। সেইটো আছিল তেওঁলোকৰ গাঁৱৰ যিটো মথাউৰি আছিল সেইটো ভাঙি যোৱাৰ শব্দ। Horrified, they braced themselves for what was to come. তেওঁলোকে ভয় খাই সকলো গাঁওবাসী একগোট হৈছিল আৰু কি হ'বলৈ গৈ আছে তেওঁলোকে ভয় খাইছিল। In moments, huge waves of water broke into the village. The water rolled over some of the housetops. মুহূৰ্ততে পানীৰ বিশাল ঢৌ গাঁৱত সোমাই পৰিল। সেই পানী কিছুমান ঘৰৰ ওপৰৰ মুধচ পাইছিলগৈ। The air quickly filled with the cries and wails of the village flock hooded on rooftops of the sangars and the mad billowing of the livestock being swept away. চাৰিওফালে পানীৰে ভৰি পৰাত চৌদিশে হাই হুলস্থুল কন্দা কটা হৈছিল আৰু গাঁওবাসীয়ে তেওঁলোকৰ যি চাংঘৰ আছিল তাৰ ওপৰত উঠি গৈছিল আৰু তেওঁলোকৰ পোহনীয়া জীৱ জন্তু পানীত উটি গৈছিল। Hogan, a young man of 17, quickly grasped the seriousness of the situation and swung into action. Hogan এজন 17 বছৰীয়া ডেকা ল'ৰা আছিল। সি তৎক্ষণাত যিটো পৰিস্থিতি হৈছিল তাৰ গুৰুত্ব বুজি কিবা কৰাৰ উপায় বিচাৰিবলৈ ধৰিলে। The village flock and even his classmates at Nitaipukhuri College called him the Prince of Panidihing. He is a brave fellow, they often said. গাঁৱৰ মানুহ আৰু নিতাইপুখুৰী কলেজৰ সহপাঠীসকলে খগেনক পানীদিহিঙৰ ৰাজকুমাৰ বুলি কৈছিল কাৰণ তেওঁ এজন সাহসী ল'ৰা আছিল। ৰমেন hurry up, খগেন shouted to his friend. খগেনে তেওঁৰ বন্ধু ৰমেনক জলদি কৰিবলৈ কৈছিল। There is no time to lose. তেওঁলোকৰ হাতত বেছি সময় নাছিল। Get hold of the others. Where are Domboru and Dhon and Abbas? তেওঁলোক সকলোৱে ইজনে সিজনৰ হাতত জোৰকৈ ধৰি ল'লে। ধন ডম্বৰু আৰু আবাস ক'ত খগেনে সুধিছিল। ৰমেন ran towards him. You know,
ৰমেনে তৎক্ষণাত খগেনৰ ওচৰলৈ দৌৰি আহিল। "ইউ ন', তুমি জানা। কাটিং হিম শ্বৰ্ট," খগেন ছেইড। "উই নিড এ ফিউ ৰাপছ অফ বানানা ট্ৰাংকছ," খগেনে ক'লে, "আমাক কেইটামান কলগছৰ ভু লাগে। আই উইল ব্ৰিং এলং মাই ফাদাৰ্ছ বোট। উই মাষ্ট ৰাছ টু চিত্ৰলিয়া." তেওঁ দেউতাকৰ নাওৰ লগত ভুকেইটা লগাই ল'ব। "উই মাষ্ট ৰাছ টু চিত্ৰলিয়া." আমি চিত্ৰলিয়ালৈ এতিয়াই যাব লাগিব। "ন' টাইম।" 5 rafts were ready, each one stringed with long poles by 2 boys. তৎক্ষণাত 5খন ভু তৈয়াৰ কৰা হ'ল আৰু 2জন ল'ৰাৰ দ্বাৰা বঠা তৈয়াৰ কৰা হ'ল ভু চলাবলৈ। The fleet of rafts with Hogan's boat in the lead now raced towards Chitolia. The maroon had to be rescued in no time. সেই ভুৰ দলসমূহে খগেনৰ নেতৃত্বত চিতলিয়ালৈ আগবাঢ়িল আৰু বাকী থকা লোকসকলকো তৎক্ষণাত সুৰক্ষিত স্থানলৈ আনিব লাগিব বুলি খগেনে কৈছিল। By the time the people of Chitolia had been evacuated to the high grounds of the school building, Hogan and his friends were exhausted. সকলো মানুহক উদ্ধাৰ কৰি চিতলিয়াৰ হাইস্কুলৰ বিল্ডিঙত সুৰক্ষিতভাৱে ৰাখি খগেন আৰু তেওঁৰ বন্ধুসকলে সকাহ পালে। But there remained the work of making arrangement of food and water for the men, women and children sheltered in the school building. তথাপিও এটা কাম ৰৈ গ'ল। স্কুল বিল্ডিঙত থকা সকলো পুৰুষ, মহিলা, ল'ৰা-ছোৱালী সকলোৰে থকা ব্যৱস্থা কৰি দিয়া লগতে খোৱাপানীৰ যোগান ধৰা আদি। The civil authorities at Dimo also had to be informed immediately. ডিমো চিভিলৰ কৰ্তৃপক্ষক তৎক্ষণাত খবৰ দি পঠাব লাগে বুলি খগেনে ক'লে। Hey Hogan, Norenka shouted from across the stretch of flood water. Dr. Hatiborua and his wife are staying in their hospital quarters at Kotiori. Do something, will you? Norenkai খগেনক চিঞৰি মাতি কয়। কটিয়ৰী হস্পিটেলৰ ডক্টৰ হাতীবৰুৱা আৰু তেওঁৰ পত্নী হস্পিটেলৰ বাৰান্দাত থিয় হৈ আছে। তেওঁলোকক উদ্ধাৰ কৰিব পৰা যাব নেকি? কিবা এটা কৰি হ'লেও। অ'কে নৰেনকাই চুটেড খগেন। পাৰিম নৰেনকাই খগেনে ক'লে। ডম্বৰু হোপ ইনটু দ্য বোট। উই হেভ গট এ জব, হি কল্ড আউট টু ওৱান অফ হিজ ফ্ৰেণ্ডছ। ডম্বৰু নাক উঠিবলৈ ক'লে আৰু তেওঁলোক বন্ধুকেইজনে সকলো সমস্যা কষ্টৰে পাৰ কৰি বহুত যত্নৰে সমাধান কৰিবলৈ চেষ্টা কৰিলে। দেন হি ষ্ট্ৰীড দ্য বোট টুৱাৰ্ডছ দ্য ডিছপেঞ্চেৰী। হি হেড এ নেক ফৰ ছলভিং অল কাইণ্ডছ অফ প্ৰব্লেমছ। হাফ এন আৱাৰ লেটাৰ, আধা ঘণ্টামানৰ পাছত। দ্য বোট ৰিচড দ্য ডক্টৰছ হাউচ। ইট নেৰ'লি মিছড crashing into the railing of the veranda of the doctor's house. The doctor and Moni Baidew had a sign of great relief. তেওঁলোকৰ নাওখন ডক্টৰজনৰ ঘৰ পালেগৈ। তেওঁলোকে কোনোমতে তেওঁলোকৰ বাৰান্দাত উপস্থিত হয়। ডক্টৰজন আৰু মণি বাইদেৱে তেওঁলোকক সহায় কৰিবলৈ অহা দেখি সকাহ অনুভৱ কৰে। Step into the boat. Sir and Baidew. Hogan stretched out his hand towards Baidew. The doctor was helped into the boat. Moni Baidew was greatly scared to the step into the boat rocking in the water. Somehow she was also helped into the boat. Two of the doctor's men also got into the boat. Sir আৰু বাইদেউক যেতিয়া নাৱত উঠিব দিয়া হৈছিল তেতিয়া বাইদেৱে নাওখন লৰচৰ কৰি থকাৰ বাবে ভয় খাইছিল। খগেনে তেওঁৰ হাতখন আগবঢ়াই দি তেওঁলোকক নাৱত উঠাত সহায় কৰে। মণি বাইদেৱে তেওঁলোকৰ সহায় লৈ নাৱত উঠে আৰু তেওঁলোকৰ লগত দুজন অন্য মানুহো নাৱত উঠে। We have to go upstream for some time, Hogan told the doctor. The boat was now quite heavy, with 6 persons and the doctor's bag, but it moved on steadily.
খগেনে ডক্টৰজনক কৈছিল বানপানী অহা সাইডৰ পৰা নগৈ আমি ওপৰৰ ঠাইলৈ উঠি যাব লাগিব নাওখনত 6 জন মানুহ আৰু লগতে ডাক্তৰজনৰ বেগটো উঠাই লৈ অহাত নাওখন গধুৰ হৈ গৈছিল নাওখনত খগেন তেওঁৰ বন্ধু ডম্বৰু ডক্টৰ আৰু ডক্টৰৰ ৱাইফ আৰু লগতে 2 জন মানুহ আছিল তেওঁলোকে নাওখন উজাই নিব নোৱাৰি লাহে লাহে গতি কৰি আছিল Are you still scared, বাইদেউ? ডম্বৰু asked the doctor's wife playfully. বাইদেৱে ভয় খাই থকা দেখি ডম্বৰুৱে ধেমালি কৰি বাইদেউক মৰমতে সুধিছিল, বাইদেউ আপুনি ভয় খাইছে নেকি? He smiled. No, not when you two are around, she said. বাইদেৱে মিচিকে হাঁহি মাৰি ক'লে, নাই নাই মই ভয় কৰা নাই, তোমালোকে মোৰ লগত আছাই দেখোন। The boat took a U-turn now. It began to move swiftly with the current. Hogan and Dumbaroo alerted the course of the boat to negotiate a sharp fall. But the next moment, a strong undercurrent almost pulled at the boat like a magnet caught up in a whirlpool. The boat capsized, throwing everyone on the board into the flood waters. নাওখন গৈ থকা দিশটো সলনি কৰি ইউ-টাৰ্ণ লৈ সম্পূৰ্ণভাৱে ঘূৰিলে নাওখন সোঁতৰ দিশত আগবাঢ়িবলৈ আৰম্ভ কৰিলে খগেন আৰু ডম্বৰুৱে নাওৰ গতিপথ সুচাৰুৰূপে চলাই নিয়ে অলপ সময়ৰ পাছতে নাওখন চুম্বকৰ দৰে কিবা বস্তুৰ গাত লাগি ধৰে আৰু লগে লগে নাওখন ওলোটা হৈ যায় নাওখন ওলোটা হৈ যোৱাত নাওত থকা গোটেই লোকসকল পানীত পৰি যায় Once again, Hogan was quick to respond in the semi-darkness of the evening. Hogan spotted Moni Baideu's head popping in and out of the water as she was carried along by the current. An expert swimmer, Hogan dashed towards her like an otter. He caught her by the arm and helped her to keep afloat until they reached a mound above the flood water. The doctor was also rescued and carried to the mound. Dumbaroo and the 2 other men somehow managed to catch hold of the capsized boat that had almost been swept away. They also managed to bail out the water with the tubes tied to boat. খগেনে তৎক্ষণাত কিবা কৰাৰ উপায় বিচাৰিলে সেই সময়ত অলপ আন্ধাৰ হৈ বেলিমাৰ যাব ওলাইছিল খগেনে দেখে যে মণি বাইদেৱে পানীত ডুব গৈ আছে খগেন এজন বিখ্যাত সাঁতোৰবিদৰ দৰে সাঁতুৰি গৈ মণি বাইদেউক হাতত ধৰি বানপানীৰ মাজৰ পৰা উদ্ধাৰ কৰে ডাক্তৰজনকো উদ্ধাৰ কৰি ওখ ঢাপলৈ আনে ডম্বৰু আৰু তেওঁৰ লগত থকা আন ব্যক্তি দুজনে নাওখনত ধৰি উটি গৈ আছিল তেওঁলোকে নাওখনত সোমোৱা পানীখিনি নাওত থকা এটা পাত্ৰৰে সিঁচি দিছিল The boys picked up the doctor and his wife and flung them into the boat. The crisis was over. Hogan, you have saved our lives, given us a new life. We shall never be able to repay what you did today, exclaimed the doctor, patting Hogan's back. ডক্টৰজনে খগেনৰ পিঠিত থপিয়াই দি কয় খগেন তুমি আজি আমাৰ প্ৰাণ বচালা তুমি নোহোৱা হয় আমাৰ আজি কি হ'ল হয় মণি বাইদেউ টাচ হিজ আৰ্ম জেণ্টলি এণ্ড ছেইড থেংকছ খগেন মণি বাইদেৱে খগেনৰ হাতত ধৰি কয় খগেন তুমি আজি আমাৰ জীৱন ৰক্ষা কৰিছা তাৰ বাবে তোমাক বহুত বহুত ধন্যবাদ ছাৰ Hogan said emotionally, You remember my mom and I had visited you in hospital 3 or 4 times when she had a serious ailment.
খগেনে বহুত ইমোশ্যনেলি বা আৱেগিকভাৱে কয়, আপোনাৰ মনত আছেনে মোৰ মাৰ যেতিয়া জটিল ৰোগ হৈছিল, মই ৩-৪ বাৰ আপোনাৰ হস্পিটালত গৈছিলোঁ। তেতিয়া ডক্টৰজনে কয়, অ' য়েছ, আই ৰিমেম্বাৰ হাৰ। হাউজ চি নাও? অ' হয়, মোৰ মনত পৰিছে। এতিয়া তেখেতে ভালে আছেনে? চি ইজ ফাইন বাই দ্য গ্ৰেছ অফ গড এণ্ড ইয়ৰ হেল্প। ভগৱানৰ কৃপা আৰু আপোনাৰ সহায়ত বৰ্তমান তেখেত সুস্থ হৈ আছে। ডেটছ ৱাণ্ডাৰফুল। তেনেহ'লে সকলো ঠিকে আছে, ডক্টৰজনে ক'লে। হোৱাট ডু দ্য পিপল অফ দ্য ভিলেজ কল ইউ? ছাম প্ৰিন্স। তেওঁলোকে তোমাক কি বুলি মাতে? কোনোবা ৰাজকুমাৰ বুলি মাতে নেকি? দ্য প্ৰিন্স অফ পানীদিহিং ৰিমাইণ্ড ডম্বৰু। ডম্বৰুৱে কয় তেখেতক পানীদিহিঙৰ ৰাজকুমাৰ বুলি কোৱা হয়। ইউ আৰ ৰিয়েল প্ৰিন্স। তুমি সঁচাই এজন ৰাজকুমাৰ। দ্য ডক্টৰ পেটেড খগেনছ বেক ওৱান্স এগেইন উইথ এ স্মাইল। ডক্টৰজনে খগেনক পুনৰ পিঠিত থপিয়াই হাঁহি মাৰি দিয়ে। দ্য ব্ৰাইট মুন লিড আপ দ্য মুডি ফ্লাড ৱাটাৰ লাইক গ্লেমাৰ চিলভাৰ। দ্য boat bent its way towards the school building gracefully. The doctor knew that he would be the only doctor in the newly established by relief camp. But with Hogan and the others around, there would not be many problems, thought the doctor. তেওঁলোকে স্কুলখনৰ ওচৰলৈ আগুৱাই আহে আৰু দেখে যে বানৰ যি বানপানী, সেই বোকাবোৰৰ পানীবোৰ বেলিমাৰ যোৱা সময়ত চিলভাৰ ৰঙৰ দৰে জিলিকি উঠিছিল। ডাক্তৰজনে জানিছিল যে নতুনকৈ স্থাপিত হোৱা যিটো শিবিৰ, তাত তেখেতে ট্ৰিটমেণ্ট কৰিব লাগিব। তাত থকা খগেনৰ লগতে তেওঁৰ বন্ধুবোৰ আৰু গাঁওবাসীক সেৱা শুশ্ৰূষা কৰিবলৈ তেখেতৰ একো সমস্যা নহ'ব। চ' এইখিনিয়ে আছিল চেপ্টাৰটোৰ অৰ্থ। তোমালোকে যদি ভিডিঅ'টি চাই ভাল পোৱা তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা।